বরফর ওপর ঘুমনি ইতিমধ্যে এই নৃত্যর ভিডিও ভাইরাল হয়ে পড়েছে। পদ্মাবতর গীতর তালে তালে কিদরে যুবতীগুলাকে নাচিছে ভালকৈ চাও। স্কেটিংৰ জৰিয়তে এগৰাকী যুৱতীয়ে এনেকৈ নাচিছে, কিন্তু কোন এই যুৱতী? পেশাদাৰী স্কেটিং খেলুৱৈৰ দৰে এওঁ কেনেকৈ নাচিছে? কেনেকৈ ভাইৰেল হৈছে এই ভিডিঅ'? পৰৱৰ্তী সময়ত সমগ্ৰ ঘটনা পোহৰলৈ আহে। এই যুৱতীগৰাকীৰ নাম ময়ূৰী ভাণ্ডাৰী, ময়ূৰী স্কেটিং চেম্পিয়ন। ময়ূৰীয়ে নিজৰ ফেচবুক পষ্টত এই নৃত্য ছবিখনৰ শিল্পীসকলে উৎসৰ্গা কৰিছে বুলি কৈছে। পুনৰ চাওক ময়ূৰীৰ নৃত্য। ডিওয়াই 365।